কবিতা। কবিতাটোৰ নাম হ'ল দেউতা। দেউতা অ, তুমি এৰি যোৱা দিনটোৰ পৰা চিৰপ্ৰভাৱান গতিত ৰৈ যোৱা মোৰ বিষাদৰ নৈখনি আজিও কোৰাল মোহহঁতৰ বৈ গৈছে, খহি গৈছে মোৰ হিয়াখনি চকুৰে। দেউতা, কোনে বুজি পাব? দেউতাহীন জীৱনৰ কৰুণ গাথা, মৌন হৃদয়ৰ কৰুণ বিননি কলমেৰে লিগৰাইছো। মোৰ নিসংগতাৰ সংগী কলম আৰু শুকা কাগজখনেই। দেউতা, জানা তুমি, যোৱাৰ পৰাই জীৱনৰ সকলো গতিপথ সলনি হ'ল। বহু সপোন আছিল দেউতা, সকলোবোৰ মৰহি গ'ল। কেতিয়াবা নিশাবোৰ দীঘল হয়, চকুলে শীতানৰ গাৰু তিতি যায়। উজাগৰে নিশাবোৰ তোমাৰ ভাৱনাতে পাৰ হয়। দেউতা, এতিয়া যে নোৱাৰো মই সপোন ৰচিব, নোৱাৰো মই স্মৃতিবোৰ পাহৰিব। তুমি যে জীৱনৰ বেলি বেলাত কৈছিলা মোক, তুমি ভাল মানুহ হ'বা, সমাজক নিজকে প্ৰতিষ্ঠা কৰিবা। তুমি বিহীন মই ভাগৰি পৰিছো দেউতা। কেনেকৈ মই সফল হ'ম জীৱন যুঁজত তোমাৰ অবিহনে?